নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো আন এক গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত পুনৰ হাতী মানুহৰ সংঘাত এইবাৰ হুজাইত হাতী মানুহৰ সংঘাত হুজাই হাল বাগানত হাতীৰ আক্ৰমণত নিহত হয় এজন নিহত লোকজন কুৰকুট বস্তিৰ বিনু কুৰকুট উল্লেখ যে হাতীৰ উপদ্ৰপে অঞ্চলজুৰি বিনষ্ট কৰি আহিছিল পকা ধানৰ খেতি আৰু ধাননি খেতি সুৰক্ষা দিয়াৰ বাবে বুধবাৰে নিশা পহৰা দিবলৈ যাওঁতে বনাঞ্চলৰ মাজত সংঘটিত হয় এই ঘটনা আৰু পুৱাই ঘটনাস্থলীত উপস্থিত হয় বন বিভাগ আৰু আৰক্ষী বিষয়া আৰু বনাঞ্চলৰ পৰা নিহত লোকজনৰ মৃতদেহ উদ্ধাৰ কৰে বন বিভাগ আৰু আৰক্ষী আৰু হুজাইৰ পৰা এই বাতৰি আমালৈ প্ৰেৰণ কৰিছে বিমান বৰাই আৰু ৰাজ্যত পুনৰ হাতী মানুহৰ সংঘাত এইবাৰ হুজাইত সংঘটিত হৈছে হাতী আৰু মানুহৰ সংঘাত আৰু এই সংঘাতত মৃত্যু হয় এজন লোকৰ আৰু হুজাই হাল বাগানত সংঘটিত হয় এই ঘটনা নিহত লোকজন কুৰকুট বস্তিৰ বিনু কুৰকুট আজি হেৰি যোৱাকালি আঠটামান বজাত সন্ধিয়া আঠটামান বজাত এই বিনু কুৰকুট বুলি পেলাই এজন মানুহে এটা ফৰেষ্ট ভিলেজৰ মানুহ তেখেত ফৰেষ্ট ভিলেজত মাতি আছে টঙত মানে হাতে ধান খাব বুলি ধান ৰাখিবৰ কাৰণে গৈছিল তেখেতে জংঘলৰ ভিতৰতে গৈছিল যাবলৈ আহিছে মেইন ৰাস্তাতে নগ'লে মেইন ৰাস্তাতে নগ'লে জংঘলৰ ভিতৰত য'ত হাতে বেছি আছে সেইফালেদি চিধা হোৱাৰ কাৰণে গুচি গ'ল গুচি যোৱা জংঘলৰ আমাৰ হেৰিৰ পৰা প্ৰায় জংঘল হুজাৰ ৰাফত সোমাই গ'ল হুজাৰ ৰাফত সোমাই পেলাই সেইফালৰ এটা হাতী এটা আহিলে আহি পেলাই তেখেতক এটেক কৰিলে আক্ৰমণ কৰিলে আক্ৰমণ কৰাৰ পাছত তেখেতৰ মৃত্যু হ'ল